নমস্কাৰ মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামী চলন ইউটিউব চেনেল। বন্ধুসকল, আজিৰে পৰা সলনি হৈছে সমগ্ৰ ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম, আৰু ইয়াৰ প্ৰতিটো নিয়মে কিন্তু আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। আজিৰ পৰা কি কি নিয়ম সলনি হৈছে আজি মই আপোনালোকক এইটো ভিডিঅ'তে সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। আজিৰে পৰা সলনি হ'ব কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম, আৰু ইয়াৰ পোনপটীয়া প্ৰভাৱ পৰিব আপোনাৰ জীৱনত। আজিৰ পৰা সলনি হ'ব কেইবাটাও নিয়ম। এতিয়াৰ পৰা বেংকৰ গ্ৰাহকে ধন জমা কৰা বা উলিওৱাৰ ক্ষেত্ৰত অতিৰিক্ত মাচুল দিব লাগিব। নিৰ্ধাৰিত পৰিমাণতকৈ অধিক ধন জমা কৰা বা উলিয়ালে দিব লাগিব অতিৰিক্ত মাচুল। এমাহত তিনিবাৰতকৈ অধিক ধন জমা কৰা বা উলিয়ালে ভৰিব লাগিব 40%। অৱশ্যে জনধন একাউণ্টৰ গ্ৰাহকৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব এই নিয়ম। 1 নৱেম্বৰৰ পৰা বেংক অৱ বৰোদাই প্ৰযোজ্য কৰিছে এই নতুন নিয়ম। 1 নৱেম্বৰ অৰ্থাৎ আজিৰ পৰা সলনি হৈছে চিলিণ্ডাৰৰ মূল্য। 264 টকাকৈ 1 নৱেম্বৰ অৰ্থাৎ আজিৰ পৰা বৃদ্ধি হৈছে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য। 1 নৱেম্বৰ মাহত দীপাৱলী, ছট আৰু অন্যান্য উৎসৱৰ সময়ছোৱাত বিশেষ ট্ৰেইন চলিব। ইয়াৰে কিছুমান ট্ৰেইন 1 নৱেম্বৰ অৰ্থাৎ আজিৰ পৰা চলিব। 1 নৱেম্বৰৰ পৰা কেইবাটাও মোবাইল ফোনত নচলিব হোৱাটছএপ। একাংশ পুৰণি এণ্ড্ৰইড আৰু iOS মোবাইলত 1 নৱেম্বৰৰ পৰা হোৱাটছএপে ছাপোৰ্ট নকৰিব। 1 নৱেম্বৰ মাহত বিনিয়োগকাৰীলৈ আহিব পাৰে সুখবৰ। 1 নৱেম্বৰত পলিচি বজাৰ ইনিচিয়েল পাব্লিক অফাৰ আৰম্ভ হ'ব। ভাৰতীয় ষ্টেট বেংকে 1 নৱেম্বৰ অৰ্থাৎ আজিৰ পৰা নতুন সুবিধা আৰম্ভ কৰিব। ইয়াৰ অধীনত পেঞ্চনাৰসকলে জীৱিত থকাৰ প্ৰমাণপত্ৰ অৰ্থাৎ লাইফ চাৰ্টিফিকেট জমা কৰিবলৈ বেংকলৈ যাব নালাগে, অনলাইনত জমা কৰিব পাৰিব লাইফ চাৰ্টিফিকেট। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে 1 নৱেম্বৰ অৰ্থাৎ আজিৰ পৰা ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম সলনি হৈছে।